অহা 25 মে' তাৰিখে দিনৰ 3 বজাত ৰাজ্য চৰকাৰে এখন নিযুক্তিৰ সমাৰোহ আয়োজন কৰিছে। এই নিযুক্তিৰ সমাৰোহত আমি 45,000 নিবনুৱা ব্যক্তিক নিযুক্তি দিয়াৰ সংকল্প লৈছিলোঁ, কিন্তু দিব্যাংগসকলক যেতিয়া আমি পুনৰ পৰীক্ষা কৰিলোঁ, কিছু দিব্যাংগ কেণ্ডিডেটে মেডিকেল টেষ্ট পাছ কৰিব নোৱাৰিলে, সেইকাৰণে তেখেতসকলৰ ৰিজাল্ট আমি বৰ্তমান উইথহেল্ড কৰি ৰাখিব লাগিব। তাৰ পৰিপ্ৰেক্ষিতত নিযুক্তি পোৱা ব্যক্তিৰ সংখ্যা হ'বগৈ 44,703, অৰ্থাৎ 44,703 জন। যি 44,703 গৰাকী প্ৰাৰ্থী উত্তীৰ্ণ হ'ল, তেখেতসকলক 25 তাৰিখে খানাপাৰাত নিযুক্তি পত্ৰ ল'বলৈ আমি এই সাংবাদিক মেলৰ জৰিয়তে আটাইকে নিমন্ত্ৰণ জনাইছোঁ। অমিত শ্বাহ ডাঙৰীয়া 3 বজাৰ পৰা 3:30 বজাত আহি সভা অংশগ্ৰহণ কৰিব। প্ৰাৰ্থীসকলে 2:30 বজাৰ ভিতৰত সভাকক্ষৰ ভিতৰত সোমাব লাগে। মিটিং 1-1.5 ঘণ্টা সময় চলিব। তাৰপিছত আমি কেনেকৈ এপইণ্টমেণ্ট লেটাৰ পাব বা ক'ত আমি এপইণ্টমেণ্ট লেটাৰ দিম, কেনেকৈ দিম, কোন কাৰ্যালয়ত গ'লে তেওঁলোকে পাব, তাৰ বিষয়ে আমি তেওঁলোকক গোটেই কথাখিনি আমি জনাম। কিছুমানে যাতে পিছত আমাৰ অসুবিধাৰ সন্মুখীন নহয়, গতিকে সকলো প্ৰাৰ্থীয়ে সেই সভাখনৰ শেষ নোহোৱালৈকে বিশেষকৈ গোটেই কথাখিনি শুনাটো অত্যন্ত প্ৰয়োজনীয়। গতিকে মই প্ৰাৰ্থীসকলক 25 তাৰিখে 3 বজাত পোৱাকৈ, বিশেষকৈ 2:30 বজাত পোৱা কৰি মই সভালৈ নিমন্ত্ৰণ কৰিছোঁ। দিনৰ 2:30 বজাত কেণ্ডিডেটসকল আহিব। 3 বজাৰ পৰা আমাৰ মিটিং হ'ব, কিন্তু 3:15 হ'ব পাৰে আৰু মিটিংখন 1.5 ঘণ্টাৰ হ'ব। মই কাকো এক্সপেক্ট কৰা নাই, অকল প্ৰাৰ্থীখিনিকে মাতিছোঁ আৰু পাব্লিক আমি মতা নাই। আমি বাছ তাছ একো দিয়া নাই, যি ৰেলে বাছে যি আহিব। সকলো প্ৰাৰ্থীয়ে নিজৰ এখন আইডেণ্টিটি কাৰ্ড লৈ আহিব, তেওঁৰ আধাৰ কাৰ্ডে হওক, ড্ৰাইভিং লাইচেঞ্চে হওক, কিবা এটা আইডেণ্টি কাৰ্ড তেওঁলোকে লৈ আহিব। 1 তাৰিখে প্ৰাৰ্থীসকলে কাৰ্যালয়ত যোগদান কৰিব লাগিব। 1-15 তাৰিখলৈকে যোগদানৰ সময়সীমা থাকিব। 15 তাৰিখৰ পিছত যদি কোনোবাই যোগদান নকৰে, তেতিয়াহ'লে তেওঁলোকে চাকৰি কৰিব ইচ্ছুক নহয় বুলি ধৰি লোৱা হ'ব। চ' জইনিং ডেট ইজ অনলি 15 ডেইজ, ফ্ৰম 1 জুন টু 15 জুন। এই 15 দিনৰ ভিতৰত যোগদান কৰিব লাগিব আৰু বিভাগীয় প্ৰশিক্ষণ আদিত তেওঁলোকে অংশগ্ৰহণ কৰিব লাগিব। নতুনকৈ চাকৰি পোৱা ল'ৰাখিনিয়ে যদিও এটা নিজৰ বিভাগত যোগদান কৰিব, কিন্তু অসম চৰকাৰে এখন অধ্যাদেশ জাৰি কৰিছে যাৰ জৰিয়তে চৰকাৰে প্ৰয়োজন অনুসৰি তেওঁলোকক বেলেগ বিভাগতো ব্যৱহাৰ কৰিব পাৰিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।